অকণমান নাম শেষ হওয়ার সামৰণি ফালে প্ৰসাদ দিয়ার সময়খিনিলৈকে হাত চাপৰি খৰ হৈ হৈ আহি থাকে। প্ৰসাদ দিব হৈছে, ঘৰলৈ যাব লাগিব অলপ দেৰিৰ পিছত। আর প্ৰসাদ দিয়ার লগে লগে আমাৰ ঘৰলৈ দুটুপুলা বেছিকৈ দিব দেই, আমাৰ ছোৱালীজনী আহিব নোৱাৰিলে। সেয়া আমাৰ ধাৰণাটোৰ শেষত গৈ কি হৈ গৈ, আমি কিন্তু ঈশ্বৰ চিন্তাতে আহিছিলোঁ, কিন্তু যোৱাৰ সময়ত আমি চাই থাকোঁ প্ৰসাদ আৰু এক টোপোলা হ'ব নেকি, অকণমান হ'ব নেকি। শেষত আমি সেই খোৱা বোৱাৰ মাজতে গোটেইবোৰ গৈ আমাৰ শেষ হৈ থাকে। বোলে সিদ্ধ কি ৰান্ধিছে, সিদ্ধত আজি কি আছিল, বোলে ভাজিটোত অকণমান জলকীয়া বেছি হ'ল, এই কথাখিনিহে ঘৰ পায়গৈ। ভাগৱত ব্যাখ্যাত ইয়াত কি কথা কৈ থৈ গৈছিল সেই কথাখিনি কিন্তু নাপায়গৈ। যুৱ উশৃংখলতাৰ কথা আমি সততে কৈ থাকোঁ, নতুন প্ৰজন্মই গুৰুজনাই সৃষ্টিৰ আজি কেনেকৈনো জীয়াই ৰাখিব। কিন্তু অকণমান সময়ৰ আগে ইয়াত যি গানিকা দলৰ প্ৰদৰ্শন দেখিলোঁ, সেয়া দেখাৰ পাছত অন্ততঃ বুকুত হাত থৈ কথাখিনি ক'ব পাৰোঁ যে অসমবাসী আৰু চিন্তা কৰিব নালাগে। দুলীয়াজানৰ নিচিনা এই ঠাইখিনিত যেতিয়া এই 5 বছৰীয়া, 6 বছৰীয়া, 7 বছৰীয়া, 8 বছৰীয়া, 9 বছৰীয়া কিশোৰটিয়ে যেতিয়া কান্ধত খোলটো লৈ যেতিয়া সপোন দেখিছে, গুৰুজনাৰ গুৰুবাদ্য লৈ যেতিয়া সপোন দেখিছে, কোনোবাই যদি শংকৰী নৃত্য নাচি সেয়া সপোন দেখিছে, কিছু সময়ৰ পাছতে ভাওনাভাগী প্ৰদৰ্শন হ'ব, যদি সেয়া সপোন দেখিবলৈ নতুন প্ৰজন্ম শিকিছে, সেয়া লক্ষ্য হিচাপে বাছনি কৰি লৈছে, তেন্তে আপুনি মই আৰু চিন্তা কৰিব নালাগে যে কৃষ্টি সংস্কৃতি আমাৰ কোনে জীয়াই ৰাখিব। গুৰু শংকৰ সৰ্বগুণা কৰ যা কেৰি নাহি কেও পাম, তুহাৰি চৰণকো ৰেণু শত কোটি, বাৰেক কৰোঁহো প্ৰণাম, বাৰেক কৰোঁহো প্ৰণাম। কৃষ্ণ যেতিয়া চীন দেশত কাগজৰ মাত্ৰ আৱিষ্কাৰহে হৈছিল, সেয়া চন আছিল 1955-56। জন গুটেনবাৰ্গছে সেই মুহূৰ্তত ছপাশালৰ আৱিষ্কাৰ কৰিছিল, এটা ছপাশাল সাজি উলিয়াইছিল, তেওঁ জাৰ্মানীৰ এগৰাকী লোক আছিল। কিন্তু সেই মুহূৰ্তত এইখন অসম মুলুকত কোনো উন্নত প্ৰযুক্তিৰ যুগ নথকাৰ পাছতো জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই হাঁচিপাতত সাহিত্য চৰ্চা আৰম্ভ কৰিছিল। যি সময়ত ব্যায়ামৰ দ্বাৰা যে ভক্তিবাদৰ কথা ক'ব পাৰি সেই ধাৰণাটো পৃথিৱীত নাছিলেই, তেনে সময়তেই এই অসম মুলুকত জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই এই নাম প্ৰসংগৰ জৰিয়তে শাৰীৰিক ব্যায়াম, ঈশ্বৰবাদৰ প্ৰতি আমি যে একাত্ম হ'ব পাৰোঁ, সেই নাম প্ৰসংগৰ জৰিয়তে, এই গায়ন বায়নৰ জৰিয়তেও যে আমাৰ শাৰীৰিক ব্যায়াম হয়, এই যে নৃত্যৰ জৰিয়তে, সুকুমাৰ কলাৰ জৰিয়তেও যে আমি ঈশ্বৰক পাব পাৰোঁ, ভক্তি কৰিব পাৰোঁ, তাৰ প্ৰতি আমাৰ শৰীৰ মন ঠিক হৈ থাকিব পাৰে, সমাজবাদৰ এটা ধাৰণা ঠিক হ'ব পাৰে, এটা জাতি সকলো দিশৰ পৰা যে জাতিটোক আমি সৰ্বাংগ সুন্দৰ কৰি যে আগুৱাই নিব লাগে, সেই ধাৰণা জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই আজিৰ পৰা বহু বছৰৰ আগতে এইখন অসম ভূমিত আমালৈ বুলি দি থৈ গ'ল। আৰু সেইগৰাকী জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ সৃষ্ট নৱবৈষ্ণৱ ধৰ্ম, নৱবৈষ্ণৱ ধৰ্মৰ নীতি আদৰ্শৰে পৰিচালিত আপুনি আমি সকলো একো একোগৰাকী অসমীয়া, এইখন অসম মুলুকত আমি জন্মগ্ৰহণ কৰিবলৈ পাইছোঁ, সেয়া আমাৰ বাবে অতিকৈ সৌভাগ্যৰ কথা। খুব ভাল লাগিছে আজি এইবাবেই যে আমি সততে কৈ থাকোঁ, যুৱ উশৃংখলতাৰ কথা আমি সততে কৈ থাকোঁ, নতুন প্ৰজন্মই গুৰুজনাৰ সৃষ্টিৰ আজি কেনেকৈনো জীয়াই ৰাখিব। কিন্তু অকণমান সময়ৰ আগে ইয়াত যি গানিকা দলৰ প্ৰদৰ্শন দেখিলোঁ, সেয়া দেখাৰ পাছত অন্ততঃ বুকুত হাত থৈ কথাখিনি ক'ব পাৰোঁ যে অসমবাসী আৰু চিন্তা কৰিব নালাগে। দুলীয়াজানৰ নিচিনা এই ঠাইখিনিত যেতিয়া এই 5 বছৰীয়া, 6 বছৰীয়া, 7 বছৰীয়া, 8 বছৰীয়া, 9 বছৰীয়া কিশোৰটিয়ে যেতিয়া কান্ধত খোলটো লৈ যেতিয়া সপোন দেখিছে, গুৰুজনাৰ গুৰুবাদ্য লৈ যেতিয়া সপোন দেখিছে, কোনোবাই যদি শংকৰী নৃত্য নাচি সেয়া সপোন দেখিছে, কিছু সময়ৰ পাছতে ভাওনাভাগী প্ৰদৰ্শন হ'ব, যদি সেয়া সপোন দেখিবলৈ নতুন প্ৰজন্ম শিকিছে, সেয়া লক্ষ্য হিচাপে বাছনি কৰি লৈছে, তেন্তে আপুনি মই আৰু চিন্তা কৰিব নালাগে যে কৃষ্টি সংস্কৃতি আমাৰ কোনে জীয়াই ৰাখিব। মই কৃতজ্ঞতা জনাইছোঁ সপ্তসুৰ আধ্যাত্মিক সাহিত্য সংস্কৃতিৰ সাধনা কেন্দ্ৰৰ এই যে ইমান সুন্দৰ এখনি কৰ্মশালা। কৰ্মশালা বহু দেখিছোঁ, বিহু নৃত্যৰ কৰ্মশালা, বাদ্যৰ কৰ্মশালা দেখিছোঁ, বিভিন্ন ধৰণৰ কৰ্মশালা দেখিছোঁ, কিন্তু মই প্ৰথমবাৰ দেখিলোঁ যে ভাগৱত পাঠ আৰু ৰামায়ণ পাঠৰ কৰ্মশালা, ভাওনাৰ কৰ্মশালা, এখনি ভাওনানো কেনেকৈ প্ৰদৰ্শন হয়, সেই যে কৰ্মশালা এভাগে আয়োজন কৰিলে, ইমান পৃথক আধ্যাত্মিক এটা অনুষ্ঠান, এই অনুষ্ঠানটিৰ সৈতে জড়িত হৈ থকা মই সপ্তসুৰ আধ্যাত্মিক সাহিত্য সংস্কৃতিৰ সাধনা কেন্দ্ৰ প্ৰতিগৰাকীলৈ মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। প্ৰতিগৰাকী ভকত বৈষ্ণৱ বা পায় সমস্ত আপোনাহবৰ চৰণত সেৱা জনাইছোঁ। আমি কনিষ্ঠ, একেবাৰে সীমিত জ্ঞান আমাৰ, আপোনাহবৰ কাষত ৰৈ এইখিনি সময় যে আপোনালোকৰ ইমান সুন্দৰ এভাগী অনুষ্ঠান, আপোনালোকে অকণমান আপোনালোকৰ জীয়ৰী বুলি ভাবি যে আমন্ত্ৰণ জনালে, সেইবাবেই আচলতে গুৱাহাটীৰ পৰা ঢপলিয়াই আহিছোঁ। আৰু তাতোকৈ ডাঙৰ কথা যে গুৰুজনাৰ সৃষ্টই পবিত্ৰ নামঘৰত গুৰু আসন ভাগীৰ সন্মুখত বহি এটা অনুষ্ঠান উপভোগ কৰাৰ যিটো মাদকতা, যিটো গৌৰৱ,
কোনো নামি দামি মঞ্চ, কোনো অত্যাধুনিক সুসজ্জিত মঞ্চত বহি সেই কিন্তু আমেজ কেতিয়াও নাপাওঁ। গুৰুজনাৰ সৃষ্টিৰাজিৰ বিষয়ে যদি আমি কওঁ, প্ৰথমে নামঘৰ, এই যে আমি গুৰু আসনৰ সন্মুখত বহি আছোঁ বাপাইসকল, এই যে গুৰুজনাৰ এক ঈশ্বৰবাদৰ প্ৰতি ধাৰণা, এই যে আমি সকলোৱে একেলগে মিলি একেলগে নামঘৰত আমি যে আজি গুৰুজনাৰ সৃষ্টিৰ এই ভাওনা ভাগি যে চাম, সকলোৱে একেলগে বহিছোঁ, আজি ইমান বছৰ আগতে গুৰুজনাই জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সকলোকে এক কৰি এখন মঞ্চ সাজু কৰিছিল নামঘৰ, প্ৰথমখন ঘূৰণীয়া মঞ্চ। তাই সেই ধাৰণাটো যে গুৰুজনাই আমাৰ মাজত দি থৈ গ'ল, তাৰ আঁৰত আছিল ভক্তিবাদৰ ধাৰণাৰ মূল লক্ষ্য যে এক ঈশ্বৰবাদ, এক দেও এক সেও এক বিনে নাই কেও। এক ঈশ্বৰবাদৰ ধাৰণা যেতিয়াই মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ কাষলৈ গৈছিল, যেতিয়া শাক্ত ধৰ্মৰ এগৰাকী খুব পণ্ডিত আছিল মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ, খুব যুক্তি লাগিছিল গুৰুজনাৰ সৈতে, যুক্তি এটাৰ পাছত আন এটা, এটাৰ পাছত আন এটা, আৰু শেষত জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই মাধৱদেৱক সুধিছিল যে বোলে মাধৱ, তুমি গছৰ ডালপাতত পানী দিবা নে গছৰ গুৰিত পানী দিবা? তেতিয়া মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে কৈছে যে মই গুৰিত দিম, এতিয়াহে তুমি যুক্তিত আহিছা, যদি তুমি গুৰিত দিয়া তেন্তে তুমি ইমানবোৰ দেৱ দেৱতা, ইমানবোৰ ভগৱানক তুমি বিচাৰি হাহাকাৰ কৰিব নালাগে, তুমি কৃষ্ণকেই ভকতি কৰা, তুমি এজন ঈশ্বৰকেই ভকতি কৰা, সেই গছজোপাৰ গুৰিতেই তুমি পানী দিয়া, আপোনা আপুনি তুমি যি কামনা কৰিছা সেই ঈশ্বৰৰ মাজলৈ সেয়া যাব, সেয়া ঈশ্বৰ প্ৰাপ্তি। ঈশ্বৰ প্ৰাপ্তি কেনেকৈ হ'ব? এগৰাকী শিষ্যই গুৰুক সুধিছে যে গুৰুদেৱ, মই ঈশ্বৰক কেনেকৈ পাম, কি কৰিলে পাম, কেনেকৈ পাম? বোলে কাইলৈ ৰাতিপুৱা আহিবা নৈৰ ঘাটলৈ। পিছদিনা শিষ্যগৰাকী গ'ল গুৰুৰ কাষলৈ, নৈৰ ঘাটলৈ গৈছে, গা ধুই থকা সময় গুৰুৱে গা ধুই আছে, শিষ্যগৰাকীক কৈছে যে পানীত ডুব মাৰা সন্মুখতে। তেতিয়া শিষ্যগৰাকীয়ে গুৰুৰ বাক্য মানি পানীত ডুব মাৰিছে। ডুব মৰাৰ লগে লগে গুৰুৱে কি কৰিছে, শিষ্যগৰাকীক ডিঙিত ধৰি অকণমান সময় পানীৰ তলত এনেকৈ ডুবুৱাই ৰাখিছে, অকণমান সময় পানীৰ তলত হেঁচি ধৰি ৰাখিছে। সেইখিনি সময়ত শিষ্যগৰাকী খুব চটফটাইছে পানীৰ তলত, পানীৰ তলত খুব চটফটাই কোনোবা এটা মুহূৰ্তত হঠাৎ গুৰুগৰাকীয়ে অকণমান সময় ৰাখি এৰি দিছে। তাৰপাছত চটফটাই পানীৰ ওপৰলৈ উঠি আহিছে। উঠি অহাৰ পাছত শিষ্যই গুৰুক সুধিছে যে গুৰুদেৱ, এয়া কেনেকুৱা আপোনাৰ ধৰ্ম, কেনেকুৱা কৰ্ম, শিষ্যৰ লগত আপুনি এনেকুৱা কৰে? বোলে শিষ্য, এতিয়া যে এই মুহূৰ্তত তোমাক যে পানীৰ তলত হেঁচা মাৰি ধৰি থকাৰ সময়খিনিত তুমি কি বিচাৰি আছিলে? সেই মুহূৰ্তটো তুমি বিচাৰি আছিলা যে কোনোমতে মই ওপৰলৈ উঠিব লাগে, এই যে এটা তাৰণা থাকে, এই যে হঠাৎ আমাৰ মনত এটা উগ্ৰীবতা যে বৃদ্ধি পায়, তাক পাব লাগে, মই উৎসাহটো পাব লাগে, সেই উগ্ৰীবতাটো ভগৱান শ্ৰীকৃষ্ণক পাবলৈ সেই একেই তাৰণা আমাৰ লাগিব। আমি এনেই যদি আমি এনেই ভাগৱত ব্যাখ্যাৰ অনুষ্ঠানত গোটেই দিনটো বহি থাকোঁ, যদি ভাগৱত ব্যাখ্যাৰ অনুষ্ঠানত আমি তিনিটা দিনলৈও যদি বহি থাকোঁ, কিন্তু অকণমান সময় যদি আমি একাত্ম হ'ব নোৱাৰোঁ তেন্তে সেয়া লাভ নহ'ব। ঈশ্বৰবাদৰ প্ৰতি যিটো ধাৰণা, সেই ধাৰণাটো আহিবলৈ হ'লে আপোনাৰ মনত আধ্যাত্মিক চেতনা আহিব লাগিব। আধ্যাত্মিক চেতনাৰ লগত এটা কথা আছে যে আধ্যাত্মিক চেতনাৰ কথা কওঁতে মই ক'ম যে আধ্যাত্মিক মানেই কেৱলমাত্ৰ ধৰ্মৰ কথা কিন্তু নুবুজায়। আধ্যাত্মিক চেতনা আপোনাৰ মনত আহিবলৈ হ'লে এই যে আত্মাৰ স্থিতি, আত্মাই ক'ত গতি কৰিছে, আত্মাৰ জন্ম, আত্মাৰ স্থিতি, ই যে এটা শৰীৰৰ পৰা আন এটা শৰীৰলৈ গতি কৰে, আপোনাৰ আত্মাৰ অৱস্থিতিৰ বিষয়ে আপুনি জানিব লাগিব। সেয়া আত্মাৰ স্থিতিৰ বিষয়ে আপুনি যদি জানিছে, সেয়া আধ্যাত্মিকতাৰ জৰিয়তে আপুনি জানিব পাৰিব। জ্ঞানৰ প্ৰণালীবদ্ধ ব্যৱস্থাটোৱে হৈছে বিজ্ঞান, আৰু বিজ্ঞানৰ প্ৰণালীবদ্ধ ব্যৱস্থাটোৱে হৈছে দৰ্শন, আৰু দৰ্শনক যেতিয়া আমি প্ৰণালীবদ্ধভাৱে উপলব্ধি কৰিব পাৰিম সেয়াই হৈছে ধৰ্ম। গতিকে ধৰ্ম আৰু বিজ্ঞান এটা আনটোৰ পৰিপূৰক, অৰ্থাৎ ধৰ্ম নহ'লেও বিজ্ঞান খুৰা, বিজ্ঞান নহ'লেও কিন্তু ধৰ্ম আধৰুৱা। গতিকে ধৰ্ম আৰু বিজ্ঞানৰ এটা সম্পৰ্ক আছে। আমি এইটো ধাৰণা কৰিব নালাগে যে অত্যাধিক ধাৰ্মিক লোকসকল বিজ্ঞান মনস্কৰ লোক নহয়, বৈজ্ঞানিক চিন্তাধাৰাৰ লোক নহয়, এই ধাৰণাটো কিন্তু আমাৰ বেয়া। কিন্তু আমি সততে এই কথাটো ভাবোঁ, বৰ বেছি ধৰ্মৰ কথা কোৱা, আধ্যাত্মিক কথা কোৱা লোকসকলক আমি ভাবোঁ যে সেইসকলৰ চিন্তাধাৰা কিন্তু বৰ বৈজ্ঞানিক চিন্তাধাৰা নহয়, অৰ্থাৎ বিজ্ঞান মনস্কৰ তেওঁলোকৰ মাজত নাই এই কথাটো আমি ভাবোঁ। কিন্তু ভাবকচোন, আজিৰ পৰা ইমান বছৰ আগত জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই ইমান সুন্দৰকৈ নাম প্ৰসংগৰ পাছত যে প্ৰসাদ খাব লাগে সেই ব্যৱস্থা কৰি থৈ গৈছিল। প্ৰসাদ, সেয়া অৰ্থাৎ আমি যে হাত চাপৰি বজাই থাকোঁ, আমাৰ স্নায়ু সঞ্চালন হৈ থাকে, এটা ব্যায়াম হৈ থাকে, তাৰ পাছত প্ৰসাদত কেঁচা বুট মগু থাকে, হয়নে? এই প্ৰসাদৰ যে ব্যৱস্থা কৰিছিল ইমান দুবাৰকৈ, যে খোজকাঢ়ি ভাৰত ভ্ৰমণ কৰি এই গুৰুজনাই যে এই সম্পদবোৰ একো একোটাকৈ আমালৈ আহৰণ কৰি আনিছিল, যে লোকসকল কেনেকৈ একত্ৰিত হ'ব, এওঁলোকক মই শাৰীৰিকভাৱে মানসিকভাৱে সুস্থ কৰি ৰাখিব লাগিব এখন মঞ্চত, সেই ধাৰণাটোৰ বাবে যে তেওঁ প্ৰসাদৰ ব্যৱস্থা কৰিছিল, সেই কথাখিনি বুজিবলৈ আমাক আজিও অকণমান সময় লাগিব। এতিয়াও কিন্তু এনে ঠাই বহু আছে য'ত অকণমান নাম শেষ হোৱাৰ সামৰণি ফালে প্ৰসাদ দিয়াৰ সময়খিনিলৈকে হাত চাপৰি খৰ হৈ হৈ আহি থাকে। প্ৰসাদ দিব হৈছে, ঘৰলৈ যাব লাগিব অলপ দেৰিৰ পিছত, আৰু প্ৰসাদ দিয়াৰ লগে লগে আমাৰ ঘৰলৈ দুটুপোলা বেছিকৈ দিব দেই, আমাৰ ছোৱালীজনী আহিব নোৱাৰিলে,
সেয়া আমার ধারণাটো শেষত গৈ কি হয় গৈ আমি কিন্তু ঈশ্বর চিন্তাতে আহিছিলোঁ কিন্তু যোৱাৰ সময়ত আমি চাই থাকোঁ প্ৰসাদ আৰু এক টোপোলা হ'ব নেকি অকণমান হ'ব নেকি শেষত আমি সেই খোৱা বোৱাৰ মাজতে গোটেইবোৰ গৈ আমাৰ শেষ হৈ থাকে বোলে সিদ্ধ কি ৰান্ধিছে সিদ্ধত আজি কি আছিল বোলে ভাজিটোত অকণমান জলকীয়া বেছি হ'ল এই কথাখিনিহে ঘৰ পাইগৈ ভাগৱত ব্যাখ্যাত ইয়াত কি কথা কৈ থৈ গৈছিল সেই কথাখিনি কিন্তু নাপায়গৈ।